ভিডিওটো মই ৰিয়ান্তৰী সমাপতালৈকৰ মাজত আৰু আজি আপোনালোকৰ বাবে লৈছোঁ এটা কাহিনী নহয় দেই কবিতা আজি আপোনালোকৰ বাবে এটি কবিতা লৈ আহিছোঁ সদায় সদায় কাহিনী শুনাই থাকোঁ আজি কাহিনীৰ পৰা অলপ বেলেগ ফালে আহিছোঁ কবিতা এটা শুনাব বিচাৰিছোঁ আজি আপোনালোকক শুনাব বিচাৰিছোঁ প্ৰণৱ কুমাৰ বৰ্মনৰ যি হ'ব মোৰ প্ৰিয় কবিতা পুথিখনৰ পৰা আমন্ত্ৰণ নামৰ এই কবিতাটো যিসকলে কবিতা পুথিখন পঢ়িছে যি হ'ব মোৰ প্ৰিয় সেই কবিতা পুথিখন তেওঁলোকে চাগে নিশ্চয় এই কবিতাটো এবাৰ হ'লেও পঢ়িছে আমন্ত্ৰণ নামৰ কবিতাটো আৰু আপোনালোকে ভাল পাইছে বুলি আশা কৰিছোঁ আৰু সেই কবিতাটোকে আজি আপোনালোকৰ ওচৰত পাঠ কৰি শুনাব বিচাৰিছোঁ গতিকে শুনি কেনেকুৱা লাগে জনাব কাৰণে একেবাৰে নাপাহৰিব আৰু এই 2020 বছৰটোৱে চাগে এটাৰ পিছত এটা আমাৰ সমস্যা দি গৈয়ে আছে বৰ্তমান সময়লৈকে আৰু সমস্যাবোৰ শেষ নহ'ব যেন পাইছোঁ নাজানো কাৰ মুখ লাগিছে নে কি হৈছে বানপানী সমস্যাৰ কথা কওঁ বাঘজানে জুই সমস্যাৰ কথা কওঁ কাৰ সমস্যাৰ কথা কওঁ কেবৰ সমস্যাৰ কথা কওঁ এ ভগৱান আৰু এই সময়ত বানপানী এইখিনি সময়ত বা কৰোণাৰ এইখিনি সময়ত যিসকল মানুহে সঁচাই দৰিদ্ৰ পীড়িত লোকসকলৰ ওচৰত থাকি সহায় হাত আগবঢ়াইছে তেওঁলোকক সঁচাই অন্তৰৰ পৰা চেলুট জনাব লাগিব আৰু সদ্যহতে এইখিনি সময়ৰ কথা কওঁ বানপানীৰ সময়খিনিত ডিম্পু বৰুৱাই হওক ফুকন পাঠকেই হওক বিকাশ ছেত্ৰীয়ে হওক বা ছানি গোল্ডেনেই হওক ধনশ্ৰী বৈশ্যই হওক তেওঁলোকে যেনেদৰে সহায় কৰিছে ৰাইজৰ ওচৰলৈ গৈ ছুপাৰ চেটৰ যোগেৰে ছাবস্ক্ৰাইবাৰসকলৰ পৰা টকা সংগ্ৰহ কৰিছে বানাক্ৰান্ত লোকসকলৰ ওচৰত গৈ সেই টকাৰ তেওঁলোকে অনুদান আগবঢ়াইছে তেওঁলোকে নিজৰ ফালৰ পৰাও দিছে গতিকে সঁচাকৈ সুন্দৰ এটা পদক্ষেপ অন্তৰৰ পৰা তেওঁলোকক চেলুট জনাইছে ভগৱানৰ ওচৰত এটা প্ৰাৰ্থনা কৰিছে তেওঁলোকক যেন ভালে কুশলে ৰাখে আৰু আগলৈ যেন এনেদৰে ৰাইজৰ মাজত থাকি ৰাইজৰ বাবে কাম কৰি যেন তেওঁলোক আগুৱাই যাব পাৰে গতিকে আৰু বেছি কথা নকৈ আহক আজি কবিতাটো আৰম্ভ কৰোঁ কবিতাটো শুনি আপোনালোকে ভাল পাব বুলি আশা কৰিছোঁ গতিকে আহক আমন্ত্ৰণ মাতিছে যদি যাবই লাগিব পোৰা গৰৈৰে ছাই মদ পিয়াৰ ইচ্ছা মোৰ আছে নৈশ যাত্ৰা এটা সামৰণি ঘোষণা কৰি অচিনাকি ষ্টপ এটাত নামিম থেতুৱা লগা হিতে ক'ব এখন বাহনি এখন চুমনি আৰু চাৱনিৰ শেষ নোহোৱা সৰিয়হ এডৰা পাৰ হৈ হৈ তেওঁৰ ঘৰ পাব পৰা গৰখীয়াজনক সুধিম তেওঁ ক'ব আকাশত য'ত মেঘ আছে ঠিক তাৰ তলতেই আৰু পানী তুলিবলৈ অহা গাভৰুজাকেও ক'ব য'ত বতাহজাক জিৰাইছে তাত সোমাবা শিমলু ফুলাৰ সকলো উৎসাহেৰে মই গৈ থাকিম আৰু গাভৰুবোৰক কৈ থবা তেওঁলোকে যেন মোৰ প্ৰেমত নপৰে প্ৰেমত পৰিলেই মই পলুৱাই আনিম পলুৱাই আনিলে ধন ভৰিব লাগিব কবিৰ উদং জেপত কতেই বা ধন কতেই বা গাহৰি বাৰী বৰফুজ দিয়াৰ সামৰ্থ গাভৰুবোৰক সকীয়াই থবা আৰু যিসকলে প্ৰেমক প্ৰেমক বিপ্লৱ বুলি বিশ্বাস নকৰে তেওঁলোক যেন মোৰ কাষলৈ নাহে মোৰ লগত কথা নাপাতে ঠেহ নাপাতে তোমাৰ তাল পাতেৰে চাইওৱা ঘৰৰ জেগাত জুই একোৰা মুখত লৈ কথা পাতিম তুমিও আওৰাবা ময়ো আওৰাম কবিতা ভিতৰৰ পৰা আহিব চেৰেকী ঘূৰোৱা আৱহ সংগীত আমি হেৰাই যাম সেয়ে গৈ যাম ৰ'দৰ দেশলৈ যাম জিকা ফুল হ'ম চেৰেকীৰ ফুটা হ'ম ছাই মদ পিলে সকলো হ'ব পাৰি কাৰোবাৰ ধুনীয়া প্ৰেমত বাট নেহেৰুৱালে মই ঠিকেই উলিয়াম তোমাৰ ঘৰ এইটোৱে আছিল প্ৰণৱ কুমাৰ বৰ্মনৰ আমন্ত্ৰণ নামৰ এই কবিতাটো মাজতে দুই এটা শব্দত অলপ থোকাথুকি লাগিছে বাৰু জিভাখন ঘূৰি নহা হৈছে যে যিয়ে নহওক কবিতাটো শুনি ভাল পালে বুলি আশা কৰিছোঁ আৰু যিসকলে কবিতাটো পঢ়িব বিচাৰে তেওঁলোকে এই কবিতা পুথিখন নিশ্চয় এবাৰলৈ কিনি ল'ব বহুতো ভাল ভাল কবিতা আছে কবিতা পুথিখন কিনিলে পঢ়িব পাৰিব আপোনালোকক সদ্যহতে মই এইকেইদিন এইখন কবিতা পুথিৰ পৰাই কবিতা এটালৈ আপোনালোকক শুনাই আছোঁ আৰু কবিতা যিকেইটা আছে আপোনালোকক শুনাই নিশ্চয় শেষ কৰিম বুলি ভাবিছোঁ নাজানো কি হয় পিছলৈ গতিকে আৰু বেছি দীঘলীয়া নকৰোঁ ভিডিঅ'টো এতিয়া সামৰণি মাৰিছোঁ আকৌ নতুন ভিডিঅ'ৰে আপোনালোকক লগ পাম তেতিয়ালৈকে আপোনালোকক লগ পাম তেতিয়ালৈকে আপোনালোকৰ বাই বাই